BMWখন মই আমাৰ BMWখন এখনত এতিয়া তেল ভৰাব লৈছোঁ। গেট আছে, চুইচ গেট বুলি কয়, আগৰ মানে বহুত পুৰণা গেট হয় এইটো এতিয়া। চ' হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাহুল ব্লগছ। তো আপোনালোকে কেনেকৈ আছে? আশা কৰিছোঁ বহুত ভালে আছে। তো আমিও বহুত ভাল আছোঁ। আজি আমি ফুৰিবলৈ ওলাইছোঁ, ফুৰিবলৈ যাম। তো আহিছোঁ মই আৰু মুন, আমাৰ মুন ছাৰ। তো মুন ছাৰক তো আপোনালোকে চিনি পায়। আমি BMWখন মই আমাৰ BMWখন এখনত এতিয়া তেল ভৰাব লৈছোঁ। তো প্ৰথমতে এখনত তেল ভৰাম, তাৰপিছত ওলাম আৰু ফুৰিবলৈ। আপোনালোকে চাই থাকিব তো কি কি চাব পাৰোঁ ৰাস্তাত। তো চাই থাকিব আপোনালোকে, আজি ফুৰিবলৈ গৈ আছোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ এতিয়া BMWখনত তেল ভৰা হৈ গ'ল। তো এতিয়া মুন আৰু মই ওলাইছোঁ, বলক চব BMW আমাৰ তেল ভৰা হৈ গ'ল। তো এতিয়া আমি ৰাইড কৰি আছোঁ, মুনে ৰাইড কৰি আছে। ओ मेरे रांझे बता दे मेरी गड़बड़ी, कर ले मुखबरी ना कर जोरा जोरी। ऐसी प्रीत मेरी है निगोड़ी चुलबुली, करे जो झक जोरी क्यों ना। सूरज की किरण आने दे मेरे नींद, अब चल जाने दे जो भी बीत। ओ जगे ताने पे ताने दे उनकी सुने ना। আহি আহি এনেকৈ জেগাত আহি পাই গৈছোঁ। তো ইয়াত আহি পিনে আপোনাৰ ধুবুৰী পশ্চিমফালে, তো ইয়াতে এইটো গাছপাৰা বুলি কয় জেগাটোৰ নাম। তো ইয়াতে এখন মানে গেট আছে, চুইচ গেট বুলি কয়, আগৰ মানে বহুত পুৰণা গেট হয় এইটো। এতিয়া বেছি ভাল নাই, ভাঙি ছিঙি গৈছে আৰু, তথাপিও ওলাই আছে পানী। তো গেটটো আপোনালোকে চাই লওকচোন। তো এইটো হ'ল গেটটো। তো গেট মানে এইকেইটা চব একটাও নাই আৰু, এইকেইটা চব মানে ভাঙি ভাঙি গৈছেগৈ। তো আধামান আছে ইয়াত, আধামান হয় আৰু আধামান তো মানে উঠি থাকে, পানী ওলাই থাকে, তো বন্ধ নহয়। আগতে বহুত পুৰণা আগৰ গেট হয় এইটো। তো কিমান দিনৰ গেট এইটো আমিও গেছ কৰিব নোৱাৰোঁ। তো ইয়াতে চাওঁগৈ। তো গেটটো চাই পিনে আমাকো মানে কিবা এটা লাগিছে, সেইটো কাৰণে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ। তো মুন আৰু মই আহিছোঁ ইয়াত। তো মুন ইফালে গৈ আছে, সেইফালে বেলি হৈ আছে, বেলিটো দেখিব নোৱাৰে। তো মুন ইয়াত আছে, সেইটো হ'ল মুনটো। তো সেইটো কাৰণে আপোনাক মানে গেটটো দেখালোঁ। তো গেটটো কেনেকুৱা লাগিছে আৰু কিমান দিনৰ গেট আমিও ভালকৈ নাজানো বাৰু, আপোনালোকক দেখাইছোঁ বাৰু সেইটোৱে আৰু। কিন্তু আমিও সৰুৰ পৰা দেখি আহিছোঁ গেটটো। তো আজি ভাবিলোঁ আপোনালোককো দেখাই দিওঁ। দেরিও না করে ফুয়ার সাথে ফুয়ার ফুল করলো। মুন খালে এতিয়া ফাইভ স্টার রেস্টুরেন্ট, সিঙা খালে ফাইভ স্টার রেস্টুরেন্ট। তো ইয়াতে গাঁৱৰ জেগাত ফাইভ স্টার রেস্টুরেন্ট আহিছে। সো মুন লৈ গৈ তাত সিঙা খালেগে, এতিয়া মানে গাঁৱৰ জেগাত মানে ফাইভ স্টার দোকানো পাইছো। সো ইস্তান ব্লগিং ইস্তান বিক্রি করে আছে। সো চাওঁ ব্লগিং ইস্তানটো ভাল লাগে নে বেয়া লাগে চাওঁ, যদি ভাল লাগে তেতিয়া লম আৰু ব্লগিং ইস্তানটো চাই লওঁ। सूरज की किरणें आने दे मेरे नींद, अब चल जाने दे जो भी बीत। ओ जगे ताने दे उनकी। की बुद्धू दुकान भाई, তাত গৈছিলোঁ ইস্তান চাই পিনে, গ'লোঁ ইস্তান ল'বলৈ। সিহঁতে শ্ব' দেখাবলৈ ইস্তানটো লৈ আনিছে। তো ইস্তান এইটো মানে বিক্ৰী কৰিবলৈ নহয় আৰু, বেলেগ ইস্তান এটাও নাই। তো ইস্তানটো চাই পিনে মই ভাবিছোঁ ইয়াত ইস্তান পাম বুলি গৈছোঁ, সোমাই গৈছোঁ। তো সেইটো কাৰণে আপোনাৰ আগতীয়াকৈ কৈছোঁ, গাঁৱৰ ভিতৰত ফাইভ ষ্টাৰ দোকান। তো সেইটো কাৰণে ফাইভ ষ্টাৰ দোকানত তেনেকুৱাই হয়। ঘূৰি ঘূৰি ৰাতি হৈ গ'ল। চ' বহুত মানে ইমান ঘূৰিব পৰা নাই আৰু, ইমানতে ৰাতি হৈ গ'ল। ওলাওঁতে আজি মানে দেরি হয়ে গেছে, আবেলি হয়ে গেছে, আবেলি ওলাইছো, এইটো কারণে মানে খুব বেশি ঘুরব পাওয়া নাই, পটকে মানে রাতে হয়ে গেল। তো আপনার বেশি কিবা এটা দেখাব নোৱাৰিলোঁ। তো যিমান পাৰিছোঁ আপোনালোকক দেখাইছো। তো এতিয়া ৰাতি হৈ গ'ল, এতিয়া ভিডিও বনাব নোৱাৰোঁ আপোনাক। এতিয়া মানে বাইকটো আমাৰ BMW ৰখাই আপোনাক ফ্লাশ জ্বলাই পিনে ভিডিও বনাই আছোঁ। তো ইমানখিনি সব আপোনাৰ কাৰণে কৰি আছোঁ, আপোনালোকে ছাপোর্ট কৰিব। তো আৰু এটা কথা কওঁ আপোনাক, তো আপোনাৰ বাবু ভাই, বাবু ভাইকতো চিনি পায় চাগে।
আপনাদের ইউকে 07 তো ইয়াক চাই পিনে আমি মোটিভেট হয়েছো, তাক চাই পিনে ভিডিও কেটা বনায় আছো। তো বাবু ভাইয়ের কারণে মানে এটা মানে মেসেজ দিও আৰু বাবু ভাই পুই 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 ও মেরে রাঞ্জে বাতা দে মেরি গড।